বিজেপির গুন্ডাগিরি নো চলিব, না চলিব, না চলিব। নাগরিকত্ব সংশোধন বাতিল কর, এই জুই জ্বলিছে, জ্বলিছে, জ্বলিব, এই জুই জ্বলিছে, জ্বলিছে। যেহেতু বিজেপির গুন্ডাগিরি চলিছিল নলবাৰীত, যিটো ঘটনাক্ৰমে যিটো আমাৰ ছাত্ৰ সন্থাৰ নেতাবৰ্গক যি ধৰণে অত্যাচাৰ কৰিছিল, ইয়াৰ প্ৰতিবাদত আমি এঘণ্টীয়া ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিম আৰু এতিয়া আমি শৃংখলাবদ্ধ কৰিম। শৃংখলাবদ্ধভাৱে আমাৰ বন্ধুবৰ্গক কৈছোঁ যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নঘটে, আমি শৃংখলাবদ্ধভাৱে যিটো ৰাষ্ট্ৰীয় নাগৰিক আৰু পুঞ্জীকৰণে আমি যিটো বাতৰি দাবী আমি উত্থাপন কৰিছোঁ, এতিয়া এঘণ্টীয়া ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিবলৈ আমি আপোনালোকক অনুৰোধ জনালোঁ। এইখিনিতে মই আৰম্ভ কৰিছোঁ। আমি